Hello everyone, welcome back to my channel. Punor ebar apnalogor usorot eta notun recipe loi ahisu. Aji recipe tu hol pomfret fish juntu hagorot pua jai mastu aru apunar ajikali tu sobote agote bahut kom pua goisile bazarotu kintu ajikali sobbur bazarote available pua jai. Ei mastu kite bahut kom thake junbur manuhe kite thoka mas khai bhal na pai ba bhoy kore ei mastu डेफिनेटली अपना लोगे ट्राई करिब पारे एबार म घर जाउते मय एतु मास ट्राई प्रथम आगर बनाई पोआ नासिल एबार फर्स्ट टाइम म बनाइसु आरो बिश्वास करक खाबले बहुत टेस्टी होइसिले तो भाबिलु म आपन लोगर लगत एतु एटा रेसिपी शेयर करू जते आपन लोगेओ खाइ ভাল পায় আৰু আনক খুৱাইও ভাল পায় তো বলকছন আমি এই রেসিপিটো স্টার্ট করু ইয়াত ম সটাকে মাছ লৈ লৈছো আৰু মাছৰ সাইজবোৰ প্ৰায় একে হয় इतिया मैं सबखिनि मासर नेलागा बस्तुबुर इनेके एखन केसिरे काटि दिम जिमानबुर आसे सबखिनि मासर मय इनेके सफा करिलम केसिरे काटिले बहुत सुविधा हाय ए कारणे मय पारा परीक्षमे केसि यूज करू आरो इनेके पेटुखिनि उलाबो कारणे माझो परा मुखखन फाली दिसु आरो एया पेटुबूर इनके मैं उलाय लो एही इनके मैं जिमानबूर भीतर जी जी आसिले सबखिनि उलाय लो एही तेनके मैं सबखिनि मासके बासि लम जिमानखिनि पारे आपुनि सफा करिबोले ट्राई करिबो बाकीखिनि मासखिनिउ मैं इनके सफा करिलम पूरा एया मैं इनके सफा करि लैछु एतिया मैं यात आपुनार निमक दि लैछु एसामुस कश्मीरी पाउडर दि लैछु कलर तो बहुत धुनिया लगे एबुर मासत कश्मीरी पाउडर यूज करिले हालधि एसामुस दि लैछु आरो धुनिया के मिक्स करिलम मिक्स तो आपुनार एनेके करिबो जाते प्रत्येकटा जेगाते हालधि निमख आरो कश्मीरी पाउडर लागी जाय लाहे लाहे एनेके मय सब केटा मासके मिक्स करि दिसु अनफाले केराही बहाय दिसु मय केराही प्राय गरम होइसे यात मय एटा मिठा तेल दि लैछु मासखिनि फ्राई करिबो कारणे एटा अकमान तेल गरम हर पिसते म मासखिनि दि लम यात म अकल तीनटा मासर हे एतु रेसिपी बनाइसु बाकी तीनटा एटा बेलेग रेसिपी बनाइसु एतु म बेलेग एटा भिडियोत आपनालोकक देखाम तेल गरम होय गयसे एटिया एपिस एपिस के म मास तेलत दि दिम ओ तारे आगर अकमान निमख दि लैछु जिहेतु निमख दि ललে মাছবোৰ লাগি নাযায় এটো এটা টিপস আপোনালোকে ইউজ কৰিব পাৰে এটা তেল গৰম হোৱাৰ পিছত মই এপিস এপিসকে মাছ ইয়াতে দি দিম আৰু মিডিয়াম ফ্লেমত ফ্রাই কৰিম দেখিছেনে মাছবোৰ লাগি যোৱা নাই কি ধুনীয়াকে আপুনি ফ্রাই হৈ গৈছে এতিয়া মাছটো আতৰাই আপোনাৰ সেইখন তেলতে পিয়াজ ডাঙৰ দুটা পিয়াজ মই এনেকে সৰু সৰুকে কাটি লৈছো আৰু সেইখন তেলতে মই দি লৈছো পিয়াজটো অকমান ব্রাউন হোৱালে ডার্ক ব্রাউন নহয় লাইট ব্রাউন হোৱালে মই এনেকে ফ্রাই কৰিম তাৰপিছত ইয়াত মই নিমখ আধা চামুচ দি লৈছো কাশ্মীৰী পাউডাৰো আধা চামুচে দিম আৰু হালধিও আধা চামুচ এটা ধুনিয়াকে মিক্স কৰি লম এটা বিলাহী এটা কাটি লৈছিলোঁ সেইখন বিলাহী দি লৈছোঁ আৰু আদা নহৰু পেষ্ট বাস ইনগ্ৰিডিয়েণ্টছ বেছি একো নাই চিম্পল আমি যেনেকৈ বনাওঁ তেনেকৈয়ে হয় অকণমান পানী দিয়াৰ পিছত মই জলকীয়া এটা দি লৈছোঁ ইয়াত কালাৰটো দেখিছেনে এতিয়া লাহে লাহে কালাৰ উঠি আহি আছে আৰু তেলো উঠি আহিছে মানে প্ৰায়ভাগ হৈ গৈছে মইতো 10 মিনিটৰ কাৰণে ফ্ৰাই কৰিলোঁ এতিয়া লাহে লাহে মাছ দি লম মই আৰু ফ্লেমটো মই ইয়াত লো ফ্লেম ৰাখিছোঁ এনে মাছখিনি দিয়াৰ পিছত
মই ইয়াত পানী দি দিম। পানী প্ৰায় বেছি দিব নালাগে আপোনাৰ, জাষ্ট অকণমান, যাতে মছলাখিনি মাছখিনিত ধুনীয়াকৈ লাগি যায়। সেইবাবে এতিয়া এইকণ পানীতে ধুনীয়াকৈ মাছখিনিও ছফ্ট হৈ যাব আৰু মছলাখিনিও ধুনীয়াকৈ লাগি যাব। আৰু এইটো মই মিডিয়াম ফ্লেমত কৰিম। আৰু ইয়াতে আপোনাৰ যেতিয়া মাছবোৰত মছলাবোৰ লাহে লাহে লাগি থাকিব বা গ্ৰেভিৰ থিকনেছ এটা আহি যাব, এইটো একচুৱেলি মই ড্ৰাইকৈ ৰাখিছোঁ আজি, যিহেতু পম্ফ্ৰেট মছলা বুলি মই ৰেচিপিটোৰ নাম দিছোঁ। এইটো পূৰা ড্ৰাই হয়, জাষ্ট অকণমান মছলাই দি বনাই কেনে এইটো ৰেচিপি ছাৰ্ভ কৰিব। ভাতৰ লগতে হওক বা বেছিভাগ ভাতৰ লগতে এইটো ৰেচিপি একচুৱেলি ভাল লাগে খাই। লাহে লাহে এইটো থিকনেছটো আহি আছে, এয়া ইমানকণ থিকনেছে মই ৰাখিম। এতিয়া মই ধুনীয়াকৈ এখন প্লেটত উঠাই ল'ম। থিকনেছ আমি এইকণ, আপোনালোকে যদি ইয়াতকৈ বেছি লাগে খাব বিচাৰে, বেছি কৰিব পাৰে জুলীয়া। মই জুল টাইপ নেখাওঁ, মই ড্ৰাইকৈ ৰাখিছোঁ। আৰু এতিয়া মই এখন ধুনীয়া এখন প্লেটত মাছবোৰ উঠাই ল'ম। হৈ গ'ল পম্ফ্ৰেট মছলা ৰেডি। মাছবোৰ এনেকৈ মই একপিচ একপিচকৈ উঠাই লৈছোঁ ইয়াত। আপোনালোকে কমেণ্টত জনাবচোন যেতিয়া এই পম্ফ্ৰেট মাছ ট্ৰাই কৰে, এইটো ৰেচিপি বনাই কেনে ঘৰত খায় কেনেকুৱা পালে। সাংঘাতিক টেষ্টি হয়। আৰু এইটোত মই অকণমান প্ৰেজেণ্টেশ্যনৰ কাৰণে এটা বেলেগ কণ্টেইনাৰ লৈছোঁ, তাতে মই থৈ দিলোঁ। আপোনালোকে ট্ৰাই কৰিব ৰেচিপিটো, ঘৰৰ সকলো মানুহে খাই বহুত ভাল পাব। আৰু ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াতে ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে মোৰ ভিডিঅ'বোৰ দিয়া লগালগ আপোনালোকে গম পাই যায় আৰু ৰেচিপিবোৰ চাব পাৰে আৰু ট্ৰাই কৰিব পাৰে। তো আজিলৈ ইয়াতে সামৰিলোঁ। পুনৰ লগ পাম অতি সোনকালে আন এটা ৰেচিপিৰ সৈতে। সুস্থ থাকক আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব। তো আজিলৈ ইমান। বাই বাই এণ্ড টেক কেয়াৰ।